নমস্কাৰ জিন্টি চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি মোৰ এতিয়া 2টা বাজিছে, 2টা বাজিবই হ'ল। মোৰ ব্লগটো আৰম্ভ কৰি দিছোঁ। অলপ পিছত আমি অকণমান ওলাই যাম ভাত পানী খাই মেলি। আমি লখৰালৈ ওলাইছোঁ গোটেই গাল পলপালকৈ বৰষুণ দি আছে। বৰষুণ এই আইতাক দেখুৱাই দিয়া, দেখিছেনে সি বাটত পানী হ'ব পাৰে, ক'ব নোৱাৰি। আমাৰ পাথৰগুৰিটো ধুনীয়া, বহুত ধুনীয়া। গছ কিনিছা ফুলিছে এজোপা, ইমান ধুনীয়াকৈ পিংক কালাৰ, ইমান ধুনীয়া লাগিছে। এজোপা কি হয়? সোণাৰু। ইমান ধুনীয়া লাগিছে নহয় এইটো। পানী জমা হৈ গ'ল এইডোখৰতে আমি পাথৰগুৰিতে। এইজোপা সোণাৰু বুলি জানো বাৰু? এইজোপা নাহৰ নেকি নে সোণাৰু? ইমান ধুনীয়া লাগিছে ঐ। এইজোপা কৃষ্ণচূড়াজোপা যে ইমান ধুনীয়াকৈ ফুলিছে। ৰঙা গছ কি বাৰ বাবু? বুধবাৰ মেলতলা বজাৰ নাই। মই বৰষুণৰ বতৰত এনেকৈ ওলালে, আমি লখৰালৈ ওলালে সেই যে হেৰি দিছিলে শিল বৰষুণ, সেইদিনাৰ দিনটোৱে মনত পায়। আমি এইখিনিৰ পৰা টুপুৰ টেপাৰকৈ বৰষুণ পাইছোঁ। প্ৰতীক্ষাৰ ফ্ৰণ্টত আৰু সৰস্বতী পূজাৰ দিনা প্ৰতীক্ষাৰ ফ্ৰণ্টত পুৰা আৰু শিল পৰিছে। এইখিনি যিখিনি আমাৰ নাহৰ কৃষ্ণচূড়া, আমাৰ লোকেল যিবিলাক ফুলৰ এনেকুৱা ধৰণৰ ছিজনেল ফুল আছে, এই সময়ত যদি একদম পূৰা শাৰী শাৰীকৈ ধুনীয়াকৈ ৰুই দিয়া যায়, বিৰাট যেতিয়া ফুলিব একদম বিৰাট বঢ়িয়া লাগে। একদম ফৰেইনৰ লোকেশ্যন কিছুমান যে থাকে, জাপানৰ যে কেইটামান পাহাৰ পৰ্বত আছে য'ত মানে অকল ফুলেই হয়, বহুত পৰ্যটক যায় যে, তেনেকুৱা ধৰণৰ কৰিলে কৰিব পাৰে। এইবিলাকতো আমাৰ লোকেল হেৰি ন, নাই দেখিবলৈ ভালৰ ফালৰ পৰা কৈছোঁ, বা এইখিনি নুগোন্ধাই, দেখিবলৈ ভাল লাগে না। গোটেই গছজোপা যেতিয়া ফুলি যায় কি ধুনীয়া লাগে। কৃষ্ণচূড়া নুগুন্ধাই, কিন্তু গোটেইজোপা যেতিয়া ফুলি যায় কি ধুনীয়া লাগে ন। আমি যে সেইদিনা গৈছিলোঁ বিৰকুচি বুন্দা সেইটো চাইডে যে হেৰি কি গোবৰ্ধন পাহাৰৰ সেইফালে যে মানুহবিলাক কেলৈ যায়, সেয়াই ন চিনেৰীবিলাক চাবলৈকে যায়। কি ধুনীয়া লাগে এইটো পৰিৱেশটো। গুৱাহাটী একদম ইমান ওচৰতে যে ইমান ধুনীয়া জেগা আছে, অলগে হেৰি কি কয় ইয়াৰ গুৱাহাটী মানুহখিনিয়ে নাজানে। বৰবাৰী পালোহি। বেলতলা হৈ যাবা নে কোনফালে হৈ যায় এবাৰ? বেলতলা বজাৰ হয় এইটো কৈছা। বৰবাৰীডোখৰ এইডোখৰ ইমান ধুনীয়া লাগিছে দেখিছে গছখিনি। এতিয়া ফটো দেখিলে ধুনীয়া, কি কবি। এইজোপা যে একদম ধুনীয়াকৈ ফুলিছে আৰু নাহৰৰ নিৰিবিলি চাহ বুলি যে হেৰি এই উপন্যাস এখন লিখিছে, ধাৰাবাহিক হিচাপে দি আছিলে। এইজোপা চাই ইমান ধুনীয়া লাগিছে, একদম পাতেই নাই, গোটেইজোপা ইমান ধুনীয়াকৈ উঠিছে, আৰু লগতে আকাশখনো। এবাৰ সেই কাকডোঙাৰ ওচৰত যে আজাৰখিনি আছে, একদম এনেকুৱা ফুলি আছে, তাৰপৰা একদম নামি পেলাই হেৰি সেইখিনি কাকডোঙাৰ ওচৰত আজাৰ বহুতখিনি আছে। এবাৰ এওঁৰ লগতে গৈছিলোঁ নেকি আমি, সেইফালে যাওঁতে দেখিছোঁ। ফুলাৰ দিনত নাই যোৱা বাৰু। কাজিৰঙাৰ ওচৰতো এইখিনিও আছে তেনেকুৱা, কাজিৰঙাৰ পৰা
অকণমান পানী জমা হৈ গৈছে ৰহমান হস্পিটেলৰ ওচৰত চকাকেইটা ভৰাই লৈছোঁ এক চাইডে ধৰি বোলে কিবা কি ভিৰ হ'ব নেকি ইফালেদি নাযাওঁ নেকি মিটিং হৈ আছে নেকি মিটিং চিটিং জানো নাজানো নহয় কালি শেষ হ'ল নে কি হ'ল কালি সেইখন নেকি হেৰিফালে যাওঁ নেকি ভিতৰেদি যাওঁ জানো ইয়াৰ পৰাই ভিৰ লাগিলে ভিৰ যে ইমান কেলে বা এইদিনত তাৰমানে বেলতলাৰ ফালে হৈ আহিলে আগতীয়াকৈ জানিবলৈ লাগিব দেই ডেটটো কোনোবা ফালে ৰাস্তা বন্ধ থাকিলে ইয়াত ভিৰ আছে খানাপাৰা হৈ পেলাই সেইবুলি ভাবিছোঁ তেলটো ল'ব লাগে বুলি ভাবি পেলাই ভিৰটো দেখি পেলাই এটা ইয়াৰ পৰা ওলাই গৈছে দেখিছানে কালিও ভিৰ আজিও ভিৰ মায়ে বেলতলা বজাৰ পুৰা বজাৰ হৈ থাকোঁতে আহিছে ন আৰু এনেই খালী দিনত নাই যোৱা নহয় আজি চাই যাব বেলতলা অকণমান ফল মূলৰ বজাৰ বহে আৰু ট্ৰেফিক আছে ইয়াতে আজি বজাৰ দেখিছে আমাৰ নাই এইফালে আৰু অকণমানহে বজাৰ ৰাস্তা খালী দেওবাৰে আৰু বৃহস্পতিবাৰে এইফালেদি যাবলৈ বহুত ভিৰ হয় ৰাস্তা কিনাৰে কিনাৰে দোকানবোৰ বহে যে অঁ কাইলৈ বৃহস্পতিবাৰ কাইলৈ বহিব ব্ৰাউন মুণ্ডে এইটো কেনেকুৱা ব্ৰাউন মুণ্ডে আমাৰ ইণ্ডিয়া মানুহখিনি ব্ৰাউন বুলি কয় তো সেইটো ব্ৰাউন মুণ্ডে বুলি আৰু বাহিৰবিলাকে হোৱাইট মুণ্ডে এতিয়া আমি আগবাঢ়ি গৈ আছোঁ ৰ'বা টপিকৰ পৰা ওলাওঁতে বশিষ্ঠ চাৰিআলি পাৰ হ'লোঁ এইফালে বশিষ্ঠ মন্দিৰলৈ যায় এইটো চিধা ৰাস্তা আমাৰ লখৰালৈ এইটো ৰাস্তা যায় নেশ্যনেল হাইৱেত গৈ আছোঁ এইজোপা ইমান ধুনীয়াকৈ ফুলিছোঁ কাগজ ফুলৰ নিচিনা লৈছে অঁ এইফালে গোটেই খোপা কাটিলে কিয় বা ইমান ভিৰ হয় না মাজনী খুব ভাল পায় নি এইটো গান ব্ৰাউন মুণ্ডে যিটো মানে ট্ৰেডিশ্যনেল যিটো আমাৰ অসমীয়া গান বুলি যেনেকুৱা লাগে মানে আধুনিকে হ'ব সেইটো নিচিনা নহয় অকণমান ব্যতিক্ৰম এনেকুৱা ধৰণৰ গানবিলাক জিতুল সোণোৱাল জুবিন গাৰ্গৰ দিনৰ পৰা সেই ধাৰাটো আৰম্ভ হ'ল এতিয়া লাহে লাহে অলপ এইবিলাক অকণমান চেঞ্জ টাইপৰ ওলাইছে আৰু আমি লখৰা চাৰিআলি পাইছোঁহি
চাইনবোৰ্ডখন দেখুৱাই দিছোঁ আপোনালোকক এইখন বৰখাপাৰালৈ বুলি লিখা আছে যে চাইনবোৰ্ডখন যে এইটো উল্টা ডাইৰেকশ্যনৰ চাইনবোৰ্ডখন দেখুৱাই দিছোঁ এইটো বজাৰৰ ৰাস্তা এইফালে দিদি আমি গৈছোঁ এইফালে পল্টন বজাৰৰ পৰা আহিলে আপোনালোকে পাব চিধা ৰাস্তাত ভালকৈ অহা নাই এইটো আমি এইফালে বজাৰৰ ৰাস্তা দেখিছে এইটো এইটো দেখুৱাই আছে এইটো ৰাস্তা বেয়া নলা বনাই আছে কিনাৰত তুমি জাতীয় বিদ্যালয়খন দেখাবলৈ অকণমান ৰখাবা কিন্তু এইখন জাতীয় বিদ্যালয়খন এইখন পাৰ হৈ আমাৰ অফিচটো পোৱা যায় কোনোবা আহিছে ইয়াতে আমাৰ চবফালে মেচিন আকৌ বৰষুণ আহিলে গোটেইখন বৰষুণ বৰষুণ দি আছে অলপ পিছত সকলো মেচিন দেখুৱাই দিম এটা এটা কি বিক্ৰী কৰিবলগীয়া হৈছে এইটো আমাৰ মেচিন বিক্ৰী হ'বলগীয়া হৈ আছে তোমালোকৰ সেইটো খাই পেলাব L&T কামাচ্চু সেইটো ক'ত লটকিব PC 200 L&T কামাচ্চু PC 200 আৰু PC 130 PC 130 এইবিলাক মেচিন আমাৰ ইয়াত বনোৱা হয় বিক্ৰী কৰা হয় এইটো টাটা হিটাচি এইটো টাটা হিটাচি আৰু এটা আছে এইটো ভলভো এইটো ভলভো এইটো টাটা হিটাচি এইটো L&T কামাচ্চু PC 130 আৰু L&T কামাচ্চু এইটো PC 200 এইবিলাক মেচিন আমাৰ ইয়াত প্ৰিপেয়াৰ কৰি বনোৱা হয় ইয়াতে বনোৱা হয় আৰু বিক্ৰী কৰা হয়